हेलो फ्रेंड्स, वेलकम और वेलकम बैक टू माय चैनल स्टे स्टाइलिश विद संगीता। और आज मैं आप लोगों के लिए लई आनिछो मोर फेवरेट बाय फ्रॉम मिशो। मिशो पर मैं बहुत शॉपिंग करिछो, किन्तु जेखिनि प्रोडक्ट मोर बहुत भाल लागिसे बा भाल क्वालिटी होय हेखिनि प्रोडक्ट मैं आज इयाते इनक्लूड करिछो ए हॉल वीडियोत। किसमान प्रोडक्ट होयतो आप लोगों के आगते देखिसे, किन्तु किसमान प्रोडक्ट मैं आज प्रथम बार आप लोगों के शेयर करम। और मिशो होइसे इंडियार फेवरेट शॉपिंग एप, जो टॉप क्वालिटी प्रोडक्ट लोएस्ट प्राइसत पा जाए। और इंडियार सको मार्केट प्रोडक्ट अपना मिशोत पा जा फेयर प्राइस। बहुत कैटेगरी प्रोडक्ट अपना मिशोत पा, जैसे जेन्स वेयर हक, वुमेन्स वेयर हक, किड्स वेयर हक, होम डेकोर आइटम, किचन टूल्स, सकोबूर आपन मिशोत पा जा। 50 लाख अधिक प्रोडक्ट आस, प्लास अपना 1 कोटितको बेसि ट्रस्टेड यूजार्स आज मिशोर। और मिशोर सकोबूर प्रोडक्ट अपना बहुत बेसि एफोर्डेबल रेज पा जाए। मिशो ट्राई करा ना तेन भिडिओ तल डेसक्रिप्शन बक्स मैं प्रोडक्टबूर कोड दियारे प्रोडक्टबूर लिंक दूँ। सी लिंक क्लिक करेंगे अपना मिशोट डाउनलोड कर मैं दिया लिंक पर गई मिशोट डाउनलोड कर फर्स्ट प्राइस 30% और 100 रुपीज अफ पाते। मिशोत फ्री डिलीवरी और एक्सचेंज रिफंड रिप्लेस सकोबूर बहुत बेसि भल है, इजिली अपने पड़े सो एक टेंशन ना। सो अपना निश्चय शपिंग पे मिशोर जी शी से एन आज बेसिभाग मैं अपना ज्वेलरी देखा, कि जिकेन शी मोर बहुत बेसि भल लगे मैं स्टार्ट करूँ। एक सिफन शाड़ी, बहुत बेसि सफ्ट सिफन शाड़ी है और एक लहरिया प्रिंट शाड़ी है। एक मैं बहुत दिन आगते किनिल, इतने अपना प्लेन ब्लाउज पीस पा जा। कि मैं इतने मैं ब्लाउज पीस तो सिलाब दिया ना, कारण नर्मेल मोर एक ब्लू कलर ब्लाउज आस तार मैं पिंधिल। बहुत बेसि धुनिया लगे, बहुत भल क्वालिटी है और बहुत कम है यार प्राइस। मैं इतने स्क्रीन में दीम, मैं जैसे किनिल प्राइस तो कि आसे और मैंने बिराटे बेसि भल लगे। यार आपल कईबाट कलर पा जा, किसान थके मानने लहरिया प्रिंट शाड़ी जो तो बहुत बेसि पतल थके, मैं एकदम दुपट्टा टाइप थके, कि यार क्वालिटी तो खूब भल है, बहुत धुनिया है और पिंधि बहुत भल लगे। अपना डेफिनेटलि ट्राई पे ये शाड़ी, यार कईबाट कलर से जिको कलर आपन ट्राई पे। इवेन आपल शाड़ी धुनिया के सलवार सिलाब पे, अपने ड्रेस सिलाब पे, बट मैं एज ए शाड़ी राखी कारण मोर शाड़ी निचिन पिंधि बहुत भल लगे। सो एखन हैछे मोर फर्स्ट प्रोडक्ट। नेक्स्ट एखन साड़ी मोर बहुत भल लगे, एखन हैछे एखन एखन मैं मोर जितु दिवाली लुक आसिले ताते पिंछिलु, बहुत सॉरी पूजा लुक आसिले, बहुत भल क्वालिटी हो, क्वालिटी एकदम माने डाठ नहय। आरु इयाते धुनियाके आपनार गुटे गाते होरु होरु गोल्डेन वर्क दिया आछे गुटे गाते, आरु तलत आपनालके रेड कलर एनेका हेरि पाइ जाबो। आरु एखन एखन बेंगली टाइपर साड़ी हय, बेंगली लुक टाइपर क्रिएट करबले आपनालके पिनिबो पारे। बहुत बेसि भाल लागिसे, क्वालिटी तो खूब भाल हय। आरु इयाते बेसि दामु लवा नाय, 600 बा समथिंग लइसले, किन्तु हेतु प्राइस हिसाबे ए हारिखन बहुत बेसि भाल हय। सो एखन हारि आपनालके डेफिनेटलि ट्राई करि साबो पारे। नेक्स्ट शाड़ी से एखन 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 कम्बो शाड़ी है, यार लोग ब्लाउज तो जी मैं पिंधि आसो हेतु एक लगे आहिसिले। आरु ए शाड़ी मेटेरियल तो बहुत बेसि सॉफ्ट है, क्वालिटी तो खूब भल है, पिंधिबले बहुत धुनिया है, बहुत धुनिया के अपना शाड़ी पिंधिब पारी और कुछकेटाओ बहुत धुनिया के पड़े। लगते यार जी टाई एंड डाई जी डिजाइन है, जी मानने कलर कम्बिनेशन है, सो बहुत बेसि भल लगे। और टाई एंड डाई आजिकाली बहुत बेसि चलि ट्रेंड आस, फेस्टिव वेयर शाड़ी है। ओवरऑल साड़ी क्वालिटी प्लस प्राइस सहित बहुत बेसि भल है, अपना निश्चय ट्राई कर सब पे। यार एन पाए मैं कईबाटाओ कलर पाए, कि मोर यार येलो एन आए बहुत धुनिया लगे और प्लस ब्लैक एन कम्बिनेशन आए सो बहुत बेसि धुनिया लगे। अपना यार जिको एट कलर ट्राई पे हाईलि रिकमेंड कर, मस्ट हेव है, बहुत धुनिया शाड़ी है। एतिया आमी मूव करो ज्वेलरी सेक्शन ले, कारण ज्वेलरी बहुत बेसि भाल भाल ज्वेलरी आहिसे मिशोत। और मैं जीखिनि ज्वेलरी किनिछो एखिनि मैं डेफिनेटली आपनालोक रिकमेंड करिब पारो, कारण गुटेखिनि बहुत भाल क्वालिटी है। बट ए जेतु नेक पीस है, एतु अलप प्राइस तो अलपमान बेसि है यार, बट यार क्वालिटी तो माने
আপনার যান প্রাইস লৈছে একদম ওয়ার্থ বাই হয়, কারণ কোয়ালিটিটা বহুত বেশি ভালো। আপনাদের চাব পড়ে একদম জুম করে দেখাইছো, কোয়ালিটিটা বহুত বেশি ভাল হয়। আর ইয়াতে গোটেই মানে ইয়াতে ডিজাইন যেখানে দিয়া আছে বহুত ধুনিয়াকে ফুটি উঠিছে, আর বহুত ওয়েট আছে। এনেকুৱা নহয় যে ইয়াত ওয়েট নাই, এই যেটো নেক পিস হয় এটা লং এটা নেক পিস হয় আর ওয়েট আছে। আপনাদের বিয়াই সিয়াই পিঁধিবলে বা আপনার যদি ব্রাইড হয় বা হেৰি হয় লং কিছুমান কেতিয়াবা নেক পিস লাগে, তো এই নেক পিসটো আপনাদের ডেফিনেটলি ট্রাই করে চাব পারে, হাইলি রিকমেন্ড করিম। অলপমান কস্টলি হয় বাট যেটো প্রাইস হয় ইয়ার সেটো মানে ওয়ার্থ বাই হয়, কারণ ইয়ার কোয়ালিটিটো সেই হিসাবত হয়। আপনাদের ইয়াতে দেখা পাব ধুনিয়া এনেকুৱা মণি দিয়া আছে, আর লগতে এনেকুৱা গ্রিন মণি, মানে হেভি হয়, হেভি অবভিয়াসলি হেভি হয়, বাট ইয়ার কোয়ালিটি যদি চাই ইয়ার প্রাইসটো ওয়ার্থ বাই হয়। আপনাদের ডেফিনেটলি ট্রাই করে চাব পারে এই নেক পিসটো। আর এনেও লং নেক পিসবো পিঁধিলে বহুত ভাল লাগে, কেতিয়াবা বেশি হেভিও পিঁধিব মন না যায়, প্লাস আপনাদের অলপমান স্টাইলিশও লাগে। তো এইটো আপনাদের মেখেলা চাদরে হোক, ড্রেস হোক, ইয়েলো গ্রিন ব্লু এনেকুৱা মেখেলা চাদরবোৰ লগত পিন্ধিলে বহুত বেশি ভাল লাগিব। সো এইটো বহুত ভাল লাগিছে। লগতে ইয়ার এযোৰ ইয়াররিংস আহিছে, এনেকুৱা টাইপৰ এযোৰ ইয়াররিংস আছে, বেছি একো হেভি নহয়, সিম্পল টাইপৰ ইয়াররিংস হয়, বাট ইয়াৰ কোৱালিটিটো আপোনালোকে চাব পাৰে, কোৱালিটিটো খুব ভাল হয়। এইটো আপোনালোকে ডেফিনেটলি ট্ৰাই কৰিব পাৰে, মানে সেটটো ইয়াররিংসটো আপোনালোকে বেলেগকৈ পিন্ধিব পাৰিব। তো এইটো আছে ফার্স্ট নেক পিসটো, সেকেন্ড হৈছে এই নেক পিসটো। এই নেক পিসটো কোৱালিটিটো খুব ধুনীয়া হয়, বহুত বেছি ভাল লাগিছে। মই এটা ড্রেসৰ লগত পিন্ধিছিলোঁ, মই এটা ফটো এটাচ কৰি দিম। মোৰ বহুত বেছি ভাল লাগিছিলে, কোৱালিটিটো বহুত ভাল হয়। আৰু ইয়াতে এনেকুৱা যে ষ্টোন আছে আৰু হোৱাইট ষ্টোনেদি বৰ্ডাৰটো দিয়া আছে, ইয়াৰ মই চেম আৰু এটা কিনিছিলোঁ, মই দেখুৱাই দিওঁ একেলগে। মই দুটা অৰ্ডাৰ কৰিছিলোঁ, কাৰণ এনেকুৱা টাইপৰ চেইনবোৰ চিম্পল হয়, আপোনালোকে যিকোনো লগত পিন্ধিব পাৰিব। আৰু এটা কিনিছিলোঁ, সেইটো হৈছে এইটো। এইটো আপোনালোকে অলপ মানে ওয়েস্টার্ন ড্রেসর পিঁধিব পাব, সিটো আপনাদের ওয়েস্টার্ন ড্রেসর পিঁধিব পাব। এইটো অলপ ডিফারেন্ট টাইপর কালারফুল, মানে মাল্টি কালার টাইপর নেক পিস হয়, আপনাদের চাব পাব। ইয়েলো গ্রিন ব্লু এনেকা টাইপর আছে, পিঁধিলে খুব স্টাইলিশ লাগে আর বেশ মানে একদম কস্টলি যেন লগ পায়, মানে গম পাই যায় ইয়ার কোয়ালিটিটো দেখিলে। এইটো অকনমান প্রাইজি হয়, 600 না 700 আসলে, বাট ওয়ার্থ বাই হয়। এটা যেহেতু মাল্টি কালার হয়, আপনাদের যিকোনো কালার ড্রেসর আপনাদের পিঁধিব পাব। মো বহুত বেশি সর্দি হয়ে আছে, সেটকে মাত্র ভাঙা ভাঙা আছে। সো সকল কালার ড্রেসর আপনাদের পিঁধিব পাব। ইয়ার এযোর ইয়াররিংস আসে, মানে আপনাদের দেখাই দিও। ইয়ার এনেকা ইয়াররিংস আসে, দুজোর সেম ডিজাইনের ইয়াররিংস আসে, এনেকা টাইপর স্টাড ইয়াররিংস আসে। আর দুইটারে কোয়ালিটি বহু বেশি ভাল হয়, আপনাদের যিকোনো কিনব পারে। মই আপনাদের সাজেস্ট করি যে এই মাল্টি কালারটা কিনক, কারণ ইয়ার লুকটা বহুত বেশি রিচ আহে। সো এডালো বিরাট বেশি ধুনিয়া হয়। নেক্সট নেক পিসটো হৈছে এইটো। এইটো এটা বহুত সিম্পল নেক পিস হয়, ইয়াৰ লগত ইয়াররিংসো আছে, যিটো মই একেলগে পিন্ধি দেখাই দিছোঁ আপোনালোকক। আৰু এই নেক পিসডাল মানে আপোনালোকে যদি একো অপশ্যনেই পোৱা নাই, একো ভাবি পোৱা নাই, বেছি হেভি পিন্ধিব মন নাই, তেনেহ'লে এডাল পিন্ধিব পাৰিব। সালৱাৰৰ লগত হওক বা শাড়ীৰ লগত হওক বা মেখেলা চাদৰ যিকোনো কাপোৰৰ লগত আপোনালোকে পিন্ধিব পাৰিব। গোটো টাইপৰ নেক পিস হয়, যিটো সকলো কাপোৰৰ লগতে মেচ কৰিবই, কাৰণ বহুত বেছি সিম্পল হয়। কোনটা নেক পিস হয়, ইয়াৰ কোৱালিটিটো খুব ভাল হয়, ডিজাইনটো সিম্পল। এই যিটো নেক পিস হৈছে সেইটো হৈছে এইটো। এইটোও পুৰা কুণ্ডন ৱৰ্কৰ নেক পিস হয়, আপোনালোকে দেখা পাব। এইটো এটা কমপ্লিট চ'কাৰ হয়, গোটেই নেকটো আপোনালোকক কভাৰ কৰিব। বাট বহুতে এনেকুৱা টাইপৰ নেক পিচবোৰ বিচাৰি থাকে, কোৱালিটিটো খুব ভাল হয়, বহুত বেছি এফৰ্ডেবল ৰেঞ্জত হয়। এনেকুৱা টাইপৰ গোটেই ছেটটো আহিছে, ইয়াৰ লগত আপোনালোকৰ মাংটিকাও আহিছে, এডাল মাংটিকাও আহিছে, প্লাছ ইয়াৰ লগত ইয়াররিংসো আহিছে এনেকুৱা টাইপৰ ডিজাইনত। চ' কমপ্লিট ছেট হয়, কোৱালিটিটো খুব ধুনীয়া হয়। তলপিনে আপোনালোকে দেখা পাব জুমকা জুমকা ওলমাই থোৱা আছে, হোৱাইট কালাৰ ষ্টোন মণি ওলমাই থোৱা আছে, আৰু কোৱালিটিটো বহুত বেছি ভাল হয়, এনেকুৱা ডিজাইনটোও হয়। গোটেই গাত মানে গোটেই নেক পিচটো হেভি ৱৰ্ক থকা হয় আৰু বহুত বেছি এফৰ্ডেবল ৰেঞ্জত আপোনালোকে পাই যাব। সো এডালো আপোনালোকে চেক কৰি চাব পাৰে, লিংক আপোনালোকে তলৰ ডেসক্ৰিপশ্যন বক্সত পাই যাব। সো গাইজ, এয়া আছিল মোৰ আজিৰ কালেকশ্যন। আই হোপ আপোনালোকে মোৰ আজিৰ এই কালেকশ্যন চাই, মোৰ মিশো হল চাই ভাল পালে বুলি, যদি ভাল পালে, যদি ভাল লাগি লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেনে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তলত থকা বেল বাটনটো হিট কৰি থ'ব, যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায়। সো আজি ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ, অতি সোনকালে নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ ঘূৰি আহিম। কিন্তু আজিৰ কাৰণে বাই বাই, থেংক ইউ ফৰ ৱাচিং।